ক'ত আত্মসমালোচনা কৰাৰ প্ৰয়োজন কংগ্ৰেছে কিছুমান কৰিলে যদি এতিয়া চৰকাৰখনে যিমান কাম কৰিছে অৱশ্যে সিমানখিনি বাৰু কংগ্ৰেছে কৰি দিব নোৱাৰিলে অলপ হেমাহি হ'ল ধন টকা পইচা তেতিয়াও আছিল এতিয়া যিমানখিনি দিব পাৰিছে তেতিয়াও দিব পাৰিলে নিশ্চয় কিন্তু অকণমান হেমাহি এটা গগৈ কাপোৰ দি কেনেধৰণে কিশোৰ ঠাকুৰ তেখেতে আমাৰ তিতাবৰ নামঘৰ বাবে ছাব্বিছ লাখ দিছে যি যিভাগ নামঘৰ আমি জিলাখনে হয়তো আজিলৈকে প্ৰাথমিকৰ পৰা পইচা উঠাইহি সেইভাগ নামঘৰ নিৰ্মাণ কৰিব নোৱাৰি নোৱাৰিলোহেঁতেন চাগে তাৰপিছত আকৌ বহুমুখী প্ৰকল্প এটা তাত নিলেহে তাত দিছে ষোল্ল লাখ টকা তাৰপিছত আকৌ কিবা এনেই ৰাজহুৱা বৃহৎ বৃহৎ অনুষ্ঠানত তেখেতে ভাল সহায় কৰিছে তেওঁৰ পুত্ৰ গৌৰৱ গগৈ সাংসদ গৌৰৱ গগৈ তেওঁ কেতিয়াবা মুখ্যমন্ত্ৰী হ'ব পাৰিবনে নাই আপোনাৰ ডিষ্ট্ৰিক্ট নিশ্চয় পাৰিব যিটো গতিত গৈছে হয়তো এদিন তেখেতে সেইখন আসন পিতৃ যিখন আসন ল'ব পাৰিব বুলি মোৰ ধাৰণা এই ছাব্বিছত নিৰ্বাচন হৈ আছে হয় এতিয়া খুব চৰ্চা চলি আছে মই আপোনাক খবৰটো দিওঁ যে প্ৰদেশ কংগ্ৰেছে যদি এইবাৰ নিৰ্বাচনত বিজেপিক হৰুৱাব লাগে বহুতে কৈ আছে চৰ্চা চলি আছে যে এটা চিনাকিমুখ সন্মুখত ৰাখিব লাগিব যাক মুখ্যমন্ত্ৰী ভাবি মুখ্যমন্ত্ৰী বুলি ক'ব লাগিব আপুনি এইটো মানেনে যে গৌৰৱ গগৈক যদি ভাবি মুখ্যমন্ত্ৰী হিচাপে এটা এখন ছবি সন্মুখত লৈ আহে কংগ্ৰেছৰ লাভ হ'ব এতিয়া আমি সেইটো লাইনত বৰ বেছি ভিতৰুৱালৈকে জিকি গল একদম আপোনাৰ বিধায়কৰে অৱস্থা নোহোৱা হৈ গল ইয়াৰ কাৰণ কি আছে কি কাৰণে গৌৰৱ গগৈ ইমান বিপুল ভোটত জিকিলে যেন লাগে আপোনাক সাংসদত মাত লগোৱা মানুহ গৌৰৱ গগৈ নিচিনা চোকা মানুহ নাই তাত তেখেতকে যদি মুখ্যমন্ত্ৰী হিচাপে আগবঢ়ায় তেতিয়াহ'লে ছাব্বিছত কংগ্ৰেছৰ লাভ হব পাৰে নে তাত কেতিয়াবা গাঁৱৰ মানুহে এইবিলাক চৰ্চা কৰি থাকে নেকি আপোনালোকৰ সেইটো আশা ৰাখিছে কি হয় নাজানো আশা ৰাখিছে ৰাইজে

তিতাবৰতটো ভাস্কৰ বৰুৱা আছে আৰু তেখেতৰ এটা প্ৰভাৱো আছে তিতাবৰত তাতে মুখ্যমন্ত্ৰী তৰুণ গগৈৰ এটা সমষ্টি নহয় তাত কংগ্ৰেছ মানুহে খুব কমকৈ এৰিছে নহয় কংগ্ৰেছতে আছে তাহানি আছে কাৰণটো কি কিয় কংগ্ৰেছ এৰি এৰিব নোখোজে কিয়নো তিতাবৰতে আমাৰ ঘৰ আছিলে এতিয়া পুত্ৰও দুয়োটা গৰ তাতেই ঠিক তেনেধৰণে নিজৰ সমষ্টিটোক তৰুণ গগৈ মানে সিমান পিছ পেলাই থৈ যোৱা নাই সেইটো কাৰণে বোধই তেখেতক পাহৰিব পৰা নাই পুত্ৰকো আঁকোৱালি লৈছে আমি বিহুলৈ যাব খুজিছো বিহু কিবা এটা কৰিছোঁ বুলি কোৱা যাব মই এভাগে যেনিবা এইটো আপোনাৰ বিহু এনেকুৱা ধৰণৰ লকডাউন যেতিয়া লকডাউন হ'ল আমাৰ গাঁৱৰ মাষ্টৰ এজন লৈ গ'ল হস্পিটেললৈ এই নিমতেহে যি দেখিলে আৰু কৰোণা হ'ল বুলিয়ে মানে আৰু চাবলৈ নিদিলে দেহাটো ঘূৰিও নাহিলে আৰু কিছুমান বিয়া তাইক দিয়া হ'ল ৰভা ঘৰ সাজিলে কিন্তু বিয়া নহ'ল এই কৰোণাৰ কৰোণাৰ কাৰণে বন্ধ হৈ গ'ল ক'ৰবাত সাতদিনীয়া ভাগত তিনিদিনতে বন্ধ কৰিব লগা হ'ল তেতিয়া মই মনতে মানে সেই পৰিস্থিতিটো লৈ পেলাই এনে এটা গীত লিখিছিলোঁ এইটো আছিলে আপোনাৰ হেৰিয়ৰ বগী বগীৰ ছোৱালী হাই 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 হাঁহে খুলি যায় মই এইটো এনেধৰণে লিখিছিলো কিনোদিন আহিলে হাই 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 এদিনে এবছৰ যেন লাগি যায় জানো চা কেনেবাকৈ কৰোণাই পায় আছোঁ মই ঘৰত সোমাই বিহুৰে ঐ বতৰত সোমাই থাকি ভিতৰত হাজে বাটি খাব নেপালোঁ পেৰসীৰে মৰমত হায় ঈশ্বৰৈ ক'ভিড নাইণ্টিনে হায় ঈশ্বৰৈ কি গতি কৰিলে হায় ঈশ্বৰৈ দেশৰ সকলোকে চৰৈ পেপোৱা লগালে ঐ তামোল পাণ পেলালে ছোৱালী খুজিলে আঙঠি জোখ আনিলে মায়ে ৰভা ঘৰ সাজিলে আলহীও মাতিলে বিয়াখন নহবই চাগে ভকতক লৈ সেৱা এভাগ নতুন কাপোৰ পিন্ধায় এসজ বিয়া পাতিম বুলি ভাবিছিলোঁ নতুন বছৰ প্ৰথম বহাগত হায় ঈশ্বৰৈ কভিড নাইণ্টিনে হায় ঈশ্বৰৈ কি গতি কৰিলে হায় ঈশ্বৰৈ দেশৰ সকলোকে হায় ঈশ্বৰৈ পেঁপোৱা লগালে পানী লগা জ্বৰতে এই বান্ধৈ ঘৰত সোমাই থাকোতে অ বান্ধৈ সঁচাকৈ যদি কৰো নাই সঁচাকৈ যদি কৰু নাই পায় ঘৰৰে কাষৰে বান্ধৈ জাতি বা এজোপি এই বান্ধৈ সিও যে মোৰ লগতে সিও যে মোৰ লগতে নাযায় কৰোণা লাগিব বুলি ভয়ত ৰাখিবগৈ মোক নীলগত চকুত মাতিও দেউতাৰ সম্পত্তি চকুত মাতিও নেপাওঁনো মোৰ এভাগত হায় কভিড হায় ঈশ্বৰৈ কি গতি কৰিলে হায় ঈশ্বৰৈ দেশৰ সকলোকে হায় ঈশ্বৰৈ পেপোৱা লগালে সুন্দৰ মই জানি ল'ব খুজিছোঁ এই সমাজত এই ধৰণৰ যে আমাৰ বিশৃংখলতা হৈছে আপুনি ভাবেনে মোবাইলৰ মোবাইলৰ অতি ব্যৱহাৰেও আমাক যথেষ্ট সমস্যাত পেলাইছে এই যে ল'ৰা ছোৱালী হাতত মোবাইল যেতিয়া তেতিয়া আজিকালি ইউটিউব নহ'লে ভাত নোখায় সৰু সৰু ল'ৰা ছোৱালীয়ে কি ভাবে আপুনি তেনেকুৱা পিতৃ মাতৃক কি উপদেশ দিব আজিকালি অলপ বিপৰীতা হৈছে বাৰু সৰু ল'ৰা এটা হ'লে সুকীয়াকৈ সেই সন্তানিক সন্তানটিক চোৱা চিতা কৰিবলৈ বেলেগকৈ মানুহগৰাকীক দৰকাৰ হয় তাকে সেইটো নকৰি মোবাইলটোকে খেলনা হিচাপে দি মাকে অনেক কাম কৰি থাকে কৰি থাকে